ছাত্র ছাত্রী সকল, তোমালোক সকলোকে মই মোৰ অনলাইন ক্লাছলৈ স্বাগতম জনাইছো। মই আলোচনা কৰি আছিলোঁ তোমালোকৰ লগত নৱম শ্ৰেণীৰ বৈশ্বিক ভূগোল বিষয়ৰ প্ৰথম পাঠৰ ওপৰত। এই প্ৰথম পাঠটো হৈছে বতৰ আৰু জলবায়ুৰ বিষয়ে। মই ইতিমধ্যে তোমালোকৰ লগত আলোচনা কৰিলোঁ বতৰ আৰু জলবায়ুৰ সংজ্ঞা, বতৰ আৰু জলবায়ুৰ পাৰ্থক্য, বতৰ আৰু জলবায়ুৰ উপাদানসমূহৰ বিষয়ে, বতৰ আৰু জলবায়ুৰ কাৰকসমূহৰ বিষয়ে মই ইতিমধ্যে তোমালোকৰ লগত আলোচনা কৰিলোঁ। আজি মই তোমালোকৰ লগত আলোচনা কৰিম বিশ্বত উপলব্ধ জলবায়ুৰ প্ৰকাৰসমূহৰ বিষয়ে, ডিফাৰেণ্ট টাইপছ অফ ক্লাইমেট। আহা, আমি ক্লাছটো আৰম্ভ কৰোঁ। বতৰ আৰু জলবায়ুৰ কাৰকসমূহৰ প্ৰভাৱ সময় আৰু স্থানভেদে বেলেগ বেলেগ হয় আৰু সেইকাৰণে বিশ্বত ঠাইভেদে বেলেগ বেলেগ ধৰণৰ জলবায়ু দেখিবলৈ পোৱা যায়। শিশুবৰ পৰা আৰম্ভ কৰি মৰু অঞ্চললৈকে যিমানে আমি গৈ থাকো, উত্তৰ মেৰু তথা দক্ষিণ মেৰু অঞ্চললৈ গৈ থাকো, কেইবা প্ৰকাৰৰ জলবায়ু আমাৰ পৰিলক্ষিত হয়। এই জলবায়ুবোৰক অক্ষাংশৰ বিস্তৃতি যদি আমি ভাগ কৰোঁ, তেনেহলে আমি 12 ধৰণৰ জলবায়ু পাওঁ। এই জলবায়ুসমূহ হৈছে বিষুৱীয় জলবায়ু, মৌচুমী জলবায়ু, চাভানা জলবায়ু, উষ্ণ মৰু জলবায়ু, নাতিশীতোষ্ণ মৰু জলবায়ু, ভূমধ্য সাগৰীয় জলবায়ু, নাতিশীতোষ্ণ আৰ্দ্ৰ জলবায়ু, নাতিশীতোষ্ণ তৃণভূমি অঞ্চলৰ জলবায়ু, নাতিশীতোষ্ণ সাগৰীয় জলবায়ু, পূব উপকূলীয় আৰ্দ্ৰ জলবায়ু, উপমেৰুদেশীয় বা টাইগা জলবায়ু আৰু টুন্দ্ৰা জলবায়ু। আৰু এই জলবায়ুসমূহ অক্ষাংশৰ ভিত্তিত কিদৰে ভগোৱা হৈছে বা কোনো এটা অঞ্চলত কোনখিনি ঠাইত কেনেকুৱা ধৰণৰ জলবায়ু বিৰাজ কৰে, সেই কথাটো আমি এইখন চিত্ৰৰ দ্বাৰা আমি বুজি পাওঁ। পাঠ্যপুথিৰ কিতাপত তোমালোকক দিয়াই আছে যে এই চিত্ৰখনত মোটামুটি ভাৱে অক্ষাংশৰ বিস্তৃতি অনুসৰি পৃথিৱীৰ জলবায়ুসমূহৰ ভাগ কৰা হৈছে। এই যে 0 ডিগ্ৰী দেখিছা, 10 ডিগ্ৰী দেখিছা, এই 0 আৰু 10 ডিগ্ৰীৰ ভিতৰত বিষুৱীয় জলবায়ু বিৰাজ কৰে। অৰ্থাৎ এই চিত্ৰত এয়া দেখুওৱা হৈছে উত্তৰ গোলাৰ্ধৰ বিষয়ে। ঠিক তেনেদৰে বিষুৱৰ তললৈ যি দক্ষিণ গোলাৰ্ধ আছে, সেই দক্ষিণ গোলাৰ্ধটো একে ঠিক একেধৰণৰে জলবায়ুসমূহ বিৰাজ কৰিব। 0 ডিগ্ৰীৰ পৰা 10 ডিগ্ৰীৰ ভিতৰত বিষুৱীয় জলবায়ু বিৰাজ কৰে, 10ৰ পৰা 30 ডিগ্ৰী বা 23 ডিগ্ৰী অক্ষাংশলৈকে, অক্ষাংশৰ পূব অংশত কোনো এখন ঠাই পূব অংশত মৌচুমী জলবায়ু বিৰাজ কৰিব, মাজৰ অংশত চাভানা জলবায়ু বিৰাজ কৰিব, ঠিক সেইদৰে পশ্চিম অংশত উষ্ণ মৰু জলবায়ু বিৰাজ কৰিব। আকৌ 30ৰ পৰা 40 ডিগ্ৰী উত্তৰ তথা 30ৰ পৰা 40 ডিগ্ৰী দক্ষিণ অক্ষৰেখাত পূবৰ পিলে নাতিশীতোষ্ণ আৰ্দ্ৰ জলবায়ু বিৰাজ কৰিব, পশ্চিমলৈ ভূমধ্য সাগৰীয় জলবায়ু বিৰাজ কৰিব, মাজৰ অংশত দুই ধৰণৰ জলবায়ু বিৰাজ কৰে, নাতিশীতোষ্ণ তৃণভূমি অঞ্চলৰ জলবায়ু তথা নাতিশীতোষ্ণ মৰু জলবায়ু বিৰাজ কৰে। আনহাতে 40ৰ পৰা 60 ডিগ্ৰী উত্তৰ তথা দক্ষিণ অক্ষৰেখাত পশ্চিমলৈ নাতিশীতোষ্ণ সাগৰীয় জলবায়ু বিৰাজ কৰে, পূবলৈ পূব উপকূলীয় আৰ্দ্ৰ জলবায়ু বিৰাজ কৰিব আৰু মাজৰ অংশত উপমেৰুদেশীয় অথবা টাইগা জলবায়ু বিৰাজ কৰে। ঠিক তেনেদৰে 75 ডিগ্ৰীৰ পৰা 90 ডিগ্ৰী পৰ্যন্ত টুন্দ্ৰা জলবায়ু বিৰাজ কৰে। এই জলবায়ু অনুসৰি কেনেকুৱা ধৰণৰ উদ্ভিদ গজে সেই কথা তোমালোকে এই চিত্ৰখনৰ পৰা গম পাব। বিষুৱীয় জলবায়ুত কেনেকুৱা ধৰণৰ বৰ্ষাৰণ্য গজে, ঠিক তেনেদৰে মৌচুমী জলবায়ু অঞ্চলত মৌচুমী উদ্ভিদ গজে, ঠিক তেনেদৰে চুদান টাইপ বা চাভানা জলবায়ু অঞ্চলত চাভানা ধৰণৰ তৃণভূমি গজে। গতিকে ইয়াৰ পৰা আমি উদ্ভিদসমূহৰ কথা গম পাওঁ। মানচিত্ৰখনলৈ মন কৰিলে গম পাবা যে এই 0 ডিগ্ৰী দেখুৱাইছে যে বিষুৱ ৰেখা, বিষুৱ ৰেখাৰ 10 ডিগ্ৰী উত্তৰ তথা 10 ডিগ্ৰী দক্ষিণলৈকে ইয়াত বিৰাজ কৰিব বিষুৱীয় জলবায়ু, অংগবেচিন বিষুৱীয় জলবায়ু, ঠিক আছে। ঠিক তেনেদৰে 10ৰ পৰা 30 ডিগ্ৰী উত্তৰ অক্ষৰেখাৰ পূবলৈ, অৰ্থাৎ এইখিনি ঠাইলৈ পূবলৈ, ধৰাচোন আমি এছিয়া মহাদেশখন লৈ লৈছো, পূবলৈ বিৰাজ কৰিব মৌচুমী জলবায়ু, মাজৰ অংশত বিৰাজ কৰিব চাভানা জলবায়ু, পশ্চিমলৈ বিৰাজ কৰিব উষ্ণ মৰু জলবায়ু, তেনেদৰে ভাগ কৰা হৈছে। এতিয়া আমি প্ৰত্যেকবিধ জলবায়ুৰ বিষয়ে থূলমূলকৈ আলোচনা কৰোঁ। আৰু জলবায়ুৰ বিষয়ে যেতিয়া তোমালোকে লিখিবলৈ যাবা, তেতিয়া তোমালোকে কি কথা লিখিব লাগিব, প্ৰথমতে কি কি ঠাইত কি কি ঠাইত এই এনেকুৱা ধৰণৰ জলবায়ু পোৱা যায়, তাৰপিছত লিখিব লাগিব জলবায়ুৰ বৈশিষ্ট্য। জলবায়ুৰ বৈশিষ্ট্যত তোমালোকে ক'ব লাগিব উত্তাপৰ কথা আৰু বৰষুণৰ কথা, আৰু তাৰপিছত ক'ব লাগিব সেই জলবায়ুত কেনেকুৱা ধৰণৰ উদ্ভিদ গজে,
আৰু তাৰ পিছত সেই অঞ্চলৰ প্ৰধান জীৱিকা কি। অৰ্থাৎ বিষুৱীয় অঞ্চল যেতিয়া আমি পঢ়িম বা বিষুৱীয় জলবায়ু অঞ্চল যেতিয়া আমি পঢ়িম, তেতিয়া ক'ব লাগিব বিষুৱীয় অঞ্চল বা বিষুৱীয় জলবায়ু বিৰাজ কৰে উত্তৰ অষ্ট্ৰেলিয়া, নিউ গিনি, ইণ্ডোনেছিয়া, মালয়েছিয়া, কংগো, আমাজান অৱবাহিকা ইত্যাদি। এই ঠাইসমূহত চাউথ ইষ্ট এছিয়ান কাণ্ট্ৰিজ, কংগো বেচিন আৰু আমাজান বেচিন, এই অঞ্চলত বিষুৱীয় জলবায়ু বিৰাজ কৰে। তাৰপিছত বিষুৱীয় জলবায়ুৰ বৈশিষ্ট্য লিখিবলৈ যাওঁতে আমি ক'ব লাগিব যে বিষুৱীয় জলবায়ু সাধাৰণতে উষ্ণ আৰু আৰ্দ্ৰ প্ৰকৃতিৰ। এই জলবায়ু বিৰাজ কৰে 10 ডিগ্ৰী উত্তৰ আৰু 10 ডিগ্ৰী দক্ষিণ অক্ষৰেখাৰ মাজৰ অঞ্চলত। এই অঞ্চলত সূৰ্যৰ ৰশ্মি লম্বভাৱে পৰে বাবে বছৰটোৰ গোটেই কেইদিনেই অতি উষ্ণ হয়, জলবায়ু অতি উষ্ণ হয় আৰু উষ্ণ জলবায়ুৰ বাবে পৰিচালন প্ৰক্ৰিয়াৰে সঘনে এই অঞ্চলত বৰষুণ হৈ থাকে আৰু বৰষুণৰ পৰিমাণ অধিক। গড় হিচাপত বাৰ্ষিক বৰষুণৰ পৰিমাণ হৈছে 200 চেণ্টিমিটাৰৰো অধিক। গতিকে এইদৰে এই জলবায়ুৰ প্ৰধান বৈশিষ্ট্য হৈছে অধিক উষ্ণতা আৰু প্ৰচুৰ বৰষুণ। উষ্ণতা অধিক আৰু বৰষুণৰ পৰিমাণ বেছি বাবে এই অঞ্চলত খুব ডাঠ অৰণ্য, চিৰসেউজীয়া ধৰণৰ ডাঠ অৰণ্য পোৱা যায় আৰু এই অঞ্চল জনবসতিৰ বাবে অনুকূল নহয়, সেয়েহে এই অঞ্চলৰ জনবসতি অতি সেৰেঙা। এতিয়া আহা মৌচুমী জলবায়ুৰ বিষয়ে। মৌচুমী জলবায়ু বিৰাজ কৰে 10 ডিগ্ৰী উত্তৰ আৰু 40 ডিগ্ৰী উত্তৰ অক্ষাংশৰ মাজত অৱস্থিত দেশবোৰৰ প্ৰধানকৈ পূব অংশত আৰু দক্ষিণ গোলাৰ্ধৰ অঞ্চল বিশেষে বিৰাজ কৰে। উত্তৰ গোলাৰ্ধ বিশেষকৈ ভাৰত, বাংলাদেশ, দক্ষিণ পূব এছিয়া, ভাৰত, বাংলাদেশ, দক্ষিণ পূব এছিয়া, দক্ষিণ চীন, দক্ষিণ জাপান, উত্তৰ পূব আফ্ৰিকা, মেক্সিকো, ফ্লৰিডা, এই ধৰণৰ জলবায়ু বিৰাজ কৰে। মৌচুমী জলবায়ুৰ বৈশিষ্ট্য হৈছে গ্ৰীষ্মকালত অধিক উত্তাপ হয় আৰু গ্ৰীষ্মকালত বৰষুণ হয়। আৰু মৌচুমী জলবায়ুৰ সাধাৰণতে বৰষুণ দক্ষিণ পশ্চিম মৌচুমী বতাহ আৰু উত্তৰ পূব মৌচুমী বতাহৰ প্ৰভাৱত হয় বাবে এই জলবায়ুৰ নাম হৈছে মৌচুমী জলবায়ু বা মনচুন টাইপ অফ ক্লাইমেট। এই অঞ্চলৰ বৰষুণ অধিক হয়, বছৰি গড়ে 200 চেণ্টিমিটাৰৰো অধিক বৰষুণ হয়। বৰষুণ বেছি কাৰণে এই অঞ্চলত, এই জলবায়ু অঞ্চলত পৰ্ণপাতী উদ্ভিদ পোৱা যায় আৰু যি ঠাইত অলপমান বৰষুণ কম হয়, বৰষুণৰ পৰিমাণ যিবোৰ ঠাইত 100 পৰা 200 চেণ্টিমিটাৰ হয় এনেকুৱা ধৰণৰ ঠাইত ঘাঁহ আৰু জোপোহা ধৰণৰ উদ্ভিদ গজে। মৌচুমী জলবায়ুৰ জনবসতি অতি ঘন, খুব সুন্দৰ জলবায়ু এই জলবায়ুত বাস কৰিবলৈ, সেয়েহে এই অঞ্চলৰ জনবসতি অতি ঘন। চাভানা জলবায়ুলৈ আহা। চাভানা জলবায়ুক চুদান জলবায়ু বুলিও কোৱা হয়। এই জলবায়ু ক'ত ক'ত পোৱা যায়? চুদানত পোৱা যায়, মধ্য ভাৰত, আফ্ৰিকাৰ উত্তৰ আৰু মধ্য ভাগত, ব্ৰাজিলৰ দক্ষিণাংশত, আৰ্জেণ্টিনা, ভেনিজুৱেলা আৰু অষ্ট্ৰেলিয়াৰ মধ্য ভাগত এই জলবায়ু পোৱা যায়। জলবায়ুৰ বৈশিষ্ট্য হৈছে গ্ৰীষ্মকালত গড় উত্তাপ হৈছে 27-28 ডিগ্ৰী চেণ্টিগ্ৰেড আৰু শীতকালত গড় উত্তাপ হৈছে 10-15 ডিগ্ৰী চেণ্টিগ্ৰেড। বৰষুণৰ পৰিমাণ কিন্তু কম, এই অঞ্চলৰ বৰষুণৰ পৰিমাণ 25-40 চেণ্টিমিটাৰ পৰ্যন্ত হয়। বৰষুণৰ পৰিমাণ কম কাৰণে ইয়াতে ওখ ওখ গছৰ ঠাইত ওখ ওখ ঘাঁহে গজে আৰু জোপোহা ধৰণৰ উদ্ভিদ গজে। এনেকুৱা বিস্তৃত ঘাঁহনিবোৰক আফ্ৰিকাত ছাভানা বুলি কোৱা হয় আৰু ব্ৰাজিলত কেম্পাস বুলি কোৱা হয়। গতিকে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে, আফ্ৰিকাত গজা ওখ ঘাঁহনি অঞ্চলক কি বুলি জনা যায়? ছাভানা বুলি জনা যায় আৰু ব্ৰাজিলত কেম্পাস বুলি জনা যায়। এনেকুৱা ধৰণৰ সৰু সৰু প্ৰশ্ন তোমালোকে চাই থবা। এতিয়া আহা ক্ৰান্তীয় উষ্ণ মৰু জলবায়ু আৰু নাতিশীতোষ্ণ মৰু জলবায়ুৰ বিষয়ে। তোমালোকে হয়তো জানা যে মৰুভূমি দুই ধৰণৰ আছে, উষ্ণ মৰুভূমি আৰু শীতল মৰুভূমি। উষ্ণ মৰুভূমি অঞ্চলত ক্ৰান্তীয় উষ্ণ মৰু জলবায়ু বিৰাজ কৰে আৰু শীতল মৰুভূমি অঞ্চলত নাতিশীতোষ্ণ মৰু জলবায়ু বিৰাজ কৰে। উষ্ণ মৰুভূমি অঞ্চলত বিৰাজ কৰা জলবায়ুক উষ্ণ ক্ৰান্তীয় উষ্ণ মৰু জলবায়ু বুলি কোৱা হয়। উষ্ণ মৰু জলবায়ুৰ অঞ্চলত বাৰ্ষিক বৃষ্টিপাত গড়ে 10 চেণ্টিমিটাৰৰ কম, বৰষুণটো খুব কমেই হয়, আমি জানোৱেই মৰুভূমি অঞ্চলত বৰষুণৰ পৰিমাণ কম, কিন্তু উত্তাপ যথেষ্ট হয়। গ্ৰীষ্মকালৰ উত্তাপ 30 ডিগ্ৰী চেণ্টিগ্ৰেডৰো অধিক হয় কিন্তু শীতকালত উত্তাপ 10 ডিগ্ৰী চেণ্টিগ্ৰেডৰ মান হয়। আৰু এটা ক্ৰান্তীয় উষ্ণ মৰু জলবায়ু অঞ্চলৰ এটা বৈশিষ্ট্য আছে যে উষ্ণ ধূলিৰ বতাহ এই জলবায়ুৰ এক প্ৰধান বৈশিষ্ট্য, সেইটো কথা তোমালোকে লিখিব লাগিব। ক্ৰান্তীয় উষ্ণ মৰু জলবায়ু কি কি কোন কোন ঠাইত উপলব্ধ হয়,
এই ঠাইবোৰ হৈছে ভাৰতবৰ্ষৰ থৰ মৰুভূমি, চৌদি আৰৱ, চাহাৰা, আমেৰিকা যুক্তৰাষ্ট্ৰৰ দক্ষিণ পশ্চিম অঞ্চল আৰু মেক্সিকোৰ পশ্চিমাংশ। ঠিক সেইদৰে মকৰ ক্ৰান্তিৰ কাষৰীয়া প্ৰধান মৰু অঞ্চলসমূহ হৈছে অষ্ট্ৰেলিয়া মৰুভূমি অঞ্চল, কালাহাৰী, আটাকামা মৰুভূমি। ক্ৰান্তীয় অঞ্চলত, ক্ৰান্তীয় মানে কৰ্কট ক্ৰান্তি ৰেখা আৰু মকৰ ক্ৰান্তি ৰেখাত ওচৰত যিবোৰ মৰুভূমি অৱস্থিত, তেনেকুৱা ধৰণৰ মৰুভূমিত ক্ৰান্তীয় উষ্ণ মৰু জলবায়ু বিৰাজ কৰে। আৰু এই অঞ্চলত যিহেতু বৰষুণৰ পৰিমাণ কম, সেয়েহে জোপোহা আৰু কাইটেক কেকটাছ ধৰণৰ গছহে গছে জনবসতি, তেনে সেনেঙা সঘৰি জনবসতি তাত দেখিবলৈ পোৱা যায়। আনহাতে নাতিশীতোষ্ণ মৰু জলবায়ু বিৰাজ কৰে বিষুৱৰ উত্তৰ আৰু দক্ষিণে 30-40 ডিগ্ৰী অক্ষাংশৰ মাজত অৱস্থিত দেশসমূহৰ মাজত পোৱা যায়, যেনে গোবি মৰুভূমি, উত্তৰ আমেৰিকাৰ গ্ৰেট বেচিন ডেজাৰ্ট, ঠিক তেনেদৰে দক্ষিণ আমেৰিকাৰ পাটাগনিয়া মৰুভূমি অঞ্চলত নাতিশীতোষ্ণ মৰু জলবায়ু বা শীতল মৰুভূমি এই অঞ্চলত আছে, গতিকে তেনেকুৱা ধৰণৰ জলবায়ু ইয়াত উপলব্ধ হয়। এই জলবায়ু অঞ্চলতো বাৰ্ষিক গ্ৰীষ্মকালৰ গড় উত্তাপ হৈছে 30-42 ডিগ্ৰী, কিন্তু শীতকালত উত্তাপ একেবাৰে নিম্নগামী হৈ গৈ 0 ডিগ্ৰী চেণ্টিগ্ৰেডৰো তল হৈগৈ, আৰু সেয়েহে শীতকালত ইয়াত সঘনে বৰফ পৰে। গতিকে এয়া হৈছে, আৰু গছ গছনি তেনে নাথাকি গছ গছনিৰ পৰিমাণ অতিকেই কম। এতিয়া ভূমধ্য সাগৰীয় জলবায়ুৰ বিষয়ে। ভূমধ্য সাগৰীয় জলবায়ু বিষুৱৰ উত্তৰ আৰু দক্ষিণৰ 30-45 ডিগ্ৰী অক্ষাংশৰ মাজত অৱস্থিত দেশসমূহৰ পশ্চিম অংশত বিৰাজ কৰে, পশ্চিম ফালে বিৰাজ কৰে। এইখন হৈছে ভূমধ্য সাগৰ। ভূমধ্য সাগৰৰ চাৰিওকাষে থকা অঞ্চলসমূহত এই জলবায়ু বিৰাজ কৰে কাৰণে ভূমধ্য সাগৰীয় জলবায়ু বুলি কোৱা হয়। ইংৰাজীত কোৱা হয় মেডিটেৰানিয়ান ক্লাইমেট। সাধাৰণতে কোনবিলাক ঠাইত এই জলবায়ু উপলব্ধ? আমেৰিকা যুক্তৰাষ্ট্ৰৰ কেলিফৰ্ণিয়াত, ভূমধ্য সাগৰৰ কাষৰীয়া অঞ্চলত, আৰু দক্ষিণ গোলাৰ্ধৰ চিলেন উপকূলত, আফ্ৰিকাৰ দক্ষিণ উপকূলত আৰু অষ্ট্ৰেলিয়াৰ দক্ষিণ পশ্চিম উপকূলত এই জলবায়ু উপলব্ধ হয়। ভূমধ্য সাগৰীয় জলবায়ু উত্তাপ কম। আমি লাহে লাহে বিষুৱ অঞ্চলৰ পৰা মেৰু অঞ্চললৈকে আমি গতি কৰিছো। এতিয়া আমি 45 ডিগ্ৰী অক্ষাংশ আছো, গতিকে যিমানে আমি মেৰু অঞ্চললৈকে গৈ থাকিম সিমানে উত্তাপ কমি কমি গৈ থাকিব। আমি জানো সেইটো কথা, কাৰণ সূৰ্যৰশ্মি হেলনীয়াকে পৰিবলৈ আৰম্ভ কৰিব। গতিকে ভূমধ্য সাগৰীয় জলবায়ু অঞ্চলৰো উত্তাপ কম। গ্ৰীষ্মকালত গড় উত্তাপ 21-27 ডিগ্ৰী চেণ্টিগ্ৰেড হয় আৰু শীতকালত গড় উত্তাপ হৈছে 10-13 ডিগ্ৰী চেণ্টিগ্ৰেড। ভূমধ্য সাগৰীয় জলবায়ুৰ এটা প্ৰধান বৈশিষ্ট্য হৈছে গ্ৰীষ্মকাল শুকান আৰু শীতকাল আৰ্দ্ৰ, অৰ্থাৎ শীতকালত যথেষ্ট পৰিমাণৰ বৰষুণ হয়। আৰু এনেকুৱা জলবায়ু সাধাৰণতে ফল মূলৰ খেতিৰ বাবে উপযোগী, আৰু সেয়েহে ভূমধ্য সাগৰীয় অঞ্চলত যথেষ্ট পৰিমাণৰ ফল মূলৰ উৎপাদন হয়। এতিয়া আহা নাতিশীতোষ্ণ আৰ্দ্ৰ জলবায়ুলৈকে। নাতিশীতোষ্ণ আৰ্দ্ৰ জলবায়ু কিন্তু আন এটা নাম হৈছে চীনদেশীয় জলবায়ু। এই জলবায়ু সাধাৰণতে অনুভূত হয় 25-40 ডিগ্ৰী অক্ষাংশৰ মাজৰ অঞ্চলবিলাকত। এই জলবায়ুৰ অধীনৰ অঞ্চলবোৰৰ বাৰ্ষিক বৰষুণৰ পৰিমাণ হৈছে 60-100 চেণ্টিমিটাৰ। গ্ৰীষ্মকালত গড় উত্তাপ হৈছে 21-27 ডিগ্ৰী চেণ্টিগ্ৰেড আৰু শীতকালত 10-13 ডিগ্ৰী চেণ্টিগ্ৰেড। এই অঞ্চলত চিৰসেউজীয়া তথা পৰ্ণপাতী উদ্ভিদো গজে, অৰ্থাৎ এভাৰগ্ৰীণ ফৰেষ্ট আৰু ডেচিডিউচ ফৰেষ্ট এই অঞ্চলত দেখিবলৈ পোৱা যায়। নাতিশীতোষ্ণ আৰ্দ্ৰ জলবায়ু, নাতিশীতোষ্ণ তৃণভূমি জলবায়ু অঞ্চলৰ জলবায়ু বিৰাজ কৰে 15-40 ডিগ্ৰী অক্ষাংশৰ মাজত অৱস্থিত মহাদেশৰ মাজৰ অংশত নাতিশীতোষ্ণ তৃণভূমি অঞ্চলৰ জলবায়ু বিৰাজ কৰে মাজৰ অংশত। উদাহৰণস্বৰূপে কানাডাত কৰে, ৰাছিয়াত এই জলবায়ু দেখিবলৈ পোৱা যায়, অষ্ট্ৰেলিয়াত দেখিবলৈ পোৱা যায়, আফ্ৰিকাতো দেখিবলৈ পোৱা যায় আৰু দক্ষিণ আমেৰিকাতো দেখিবলৈ পোৱা যায়। এই অঞ্চলত তৃণভূমি যথেষ্ট পৰিমাণৰ আছে, ঘাঁহনি অঞ্চল আছে আৰু এই ঘাঁহনি অঞ্চলবিলাকৰ নাম বেলেগ বেলেগ। এই জলবায়ু অঞ্চলৰ গ্ৰীষ্মকালৰ গড় উত্তাপ হৈছে 15-20 ডিগ্ৰী চেণ্টিগ্ৰেড আৰু শীতকালৰ গড় উত্তাপ হৈছে 0 ডিগ্ৰীতকৈও কম। এই ঘাঁহনিবিলাকৰ নাম ঠাইভেদে বেলেগ বেলেগ। কেনেকুৱা ধৰণৰ? কানাডা আৰু USA এই ঘাঁহনিৰ নাম হৈছে প্ৰেৰী। ৰাছিয়াত এই ঘাঁহনি অঞ্চলক ষ্টেপছ বুলি জনা যায়,
অস্ট্রেলিয়াত ডাউনস বুলি জনা যায়, সাউথ আফ্রিকাত ভেলস বুলি জনা যায়, সাউথ আফ্রিকাত ভেলস আৰু সাভানা বুলি জনা যায়, আৰু আৰ্জেণ্টিনা অঞ্চলত পম্পাস আৰু লানোস বুলি জনা যায়। আৰু এইটো খুব দৰকাৰী কথা, তোমালোকে মনত ৰাখি থব লাগিব। ঠাই ভেদে নাতিশীতোষ্ণ তৃণভূমি অঞ্চলৰ কাহনীসমূহৰ নাম কি কি, তেনেকুৱা ধৰণৰ প্ৰশ্ন আহে, তোমালোকে চাই থবা। এইখিনিতে মই তোমালোকক দিয়ে দিলো, বেলেগকৈ উলিয়াই দিলো। কানাডা আৰু ইউএছএ প্ৰেৰী বুলি জনা যায়, ৰাছিয়াত ষ্টেপছ বুলি জনা যায়, অষ্ট্ৰেলিয়াত ডাউনছ বুলি জনা যায়, চাউথ আফ্ৰিকাত বেলছ আৰু চাভানা, আৰু আনহাতে আৰ্জেণ্টিনাত পম্পাছ আৰু লানোছ বুলি জনা যায় এই তৃণভূমিবিলাকৰ নাম, কাহনী অঞ্চলৰ নাম। এইবাৰ আহা সাগৰীয় নাতিশীতোষ্ণ সাগৰীয় জলবায়ু। নাতিশীতোষ্ণ সাগৰীয় জলবায়ু পৃথিৱীৰ মহাদ্বীপসমূহৰ পশ্চিমাংশত প্ৰায় 40 ডিগ্ৰীৰ পৰা 60 ডিগ্ৰী অক্ষাংশৰ ভিতৰত অনুভূত হয়। এই জলবায়ুৰ গ্ৰীষ্মকালৰ উত্তাপ হৈছে 15-18 ডিগ্ৰী চেণ্টিগ্ৰেড। আমি যিমানেই ওপৰলৈ আছো, 60 ডিগ্ৰীৰ ওপৰলৈকে, 40-60 ডিগ্ৰী যিমানেই ওপৰলৈ গৈ আছো, সিমানেই উত্তাপ কমি গৈ আছে। গ্ৰীষ্মকালৰ উত্তাপো কমি গৈ আছে আৰু শীতকালৰ উত্তাপো কমি কমি গৈ আছে। নাতিশীতোষ্ণ সাগৰীয় জলবায়ুৰ গ্ৰীষ্মকালৰ গড় উত্তাপ হৈছে কিমান, 15-18 ডিগ্ৰী চেণ্টিগ্ৰেড। আকৌ শীতকালৰ গড় উত্তাপ হৈছে 5-10 ডিগ্ৰী চেণ্টিগ্ৰেড। সাগৰৰ পাৰত অৱস্থিত পশ্চিমাংশত, সাধাৰণতে ঠাইবোৰ পশ্চিম অঞ্চলত অৱস্থিত আৰু সাগৰৰ পাৰত অৱস্থিত, সেয়েহে এই অঞ্চলৰ জলবায়ু মৃদু ভাৱাপন্ন, অৰ্থাৎ খুব প্লিজেণ্ট, খুব সুন্দৰ। এই অঞ্চলত থাকিবলৈ খুব সুন্দৰ সুন্দৰ। গৰমকালি গৰমো নপৰে আৰু শীতকালি অতি ঠাণ্ডাও নহয়। আৰু এই অঞ্চল পশ্চিমা বতাহৰ প্ৰভাৱত পৰে। পশ্চিমা বতাহ হৈছে ভূপৃষ্ঠত থকা এক স্থায়ী বতাহ। এই বতাহৰ প্ৰভাৱত এই অঞ্চলত খুব সুন্দৰ জলবায়ু বিৰাজ কৰে। কিছুমান ঠাইত কিন্তু বছৰি বৰষুণৰ পৰিমাণ অধিক হয়, কিমান হয়, 5-6 চেণ্টিমিটাৰো অধিক বৰষুণ কিছুমান ঠাইত হয়। এই জলবায়ু মহাদ্বীপসমূহৰ পশ্চিম উপকূলত বিৰাজ কৰাৰ কাৰণে এই জলবায়ুক পশ্চিম উপকূলীয় জলবায়ু বুলিও কোৱা হয়। নাতিশীতোষ্ণ সাগৰীয় জলবায়ুক পশ্চিম উপকূলীয় জলবায়ু বুলিও কোৱা হয়। যেনেকে নাতিশীতোষ্ণ সাগৰীয় জলবায়ুক পশ্চিম উপকূলীয় জলবায়ু বুলি কোৱা হয়, ঠিক তেনেদৰে পূব উপকূলীয় আৰ্দ্ৰ জলবায়ুসমূহ মহাদ্বীপসমূহৰ পূব অঞ্চলত, পূব উপকূলত অৱস্থিত হয়। নাতিশীতোষ্ণ সাগৰীয় জলবায়ু পশ্চিম অংশত অৱস্থিত হয়, আনহাতে পূব উপকূলীয় আৰ্দ্ৰ জলবায়ু পূব অঞ্চলত অৱস্থিত হয়, মহাদ্বীপবিলাকৰ পূব অঞ্চলত অৱস্থিত হয়। প্ৰায় 50-60 ডিগ্ৰী অক্ষাংশৰ ভিতৰত এই জলবায়ু বিৰাজ কৰা দেখিবলৈ পোৱা যায়। গ্ৰীষ্মকালত গড় উত্তাপ হৈছে 15-20 ডিগ্ৰী চেণ্টিগ্ৰেড আৰু শীতকালত 6-7 ডিগ্ৰী চেণ্টিগ্ৰেড ইয়াৰ গড় উত্তাপ হয়। বৰষুণৰ পৰিমাণ প্ৰায় বছৰি গড়ে 100 চেণ্টিমিটাৰ মান হয়। কিন্তু কিছুমান ঠাই এনেকুৱা আছে, পূব উপকূলীয় আৰ্দ্ৰ জলবায়ুত কিছুমান ঠাই এনেকুৱা আছে য'ত গোটেই বছৰ ধৰিয়েই বৰষুণ হয়। গতিকে পূব উপকূলীয় আৰ্দ্ৰ জলবায়ুৰ বৈশিষ্ট্যসমূহ তেনেকুৱা ধৰণৰ, পূবত বা পূবত অনুভূত হয়। তাৰপিছত গ্ৰীষ্মকালৰ গড় উত্তাপ 15-20 ডিগ্ৰী চেণ্টিগ্ৰেড আৰু শীতকালৰ গড় উত্তাপ 6-7 ডিগ্ৰী চেণ্টিগ্ৰেড। উপমেৰুদেশীয় বা টাইগা জলবায়ু বিৰাজ কৰে পৃথিৱীৰ 50-65 অক্ষাংশৰ মাজৰ উপমেৰুদেশীয় অঞ্চলবিলাকত। এই অঞ্চলত গ্ৰীষ্মকালত জলবায়ুসমূহৰ উত্তাপ 10-30 ডিগ্ৰী চেণ্টিগ্ৰেডৰ ভিতৰত আৰু শীতকালত উত্তাপ সাধাৰণতে 2.5 চেণ্টিগ্ৰেডৰো কম হয়। কিছুমান ঠাইত উত্তাপ প্ৰায় 0 ডিগ্ৰী চেণ্টিগ্ৰেডৰ তলত থাকে। আৰু এই জলবায়ু সাধাৰণতে মহাদেশৰ বা অঞ্চলৰ মাজভাগত অৱস্থিত হয়, মাজত অৱস্থিত হয়। কিছুমান অঞ্চলত গ্ৰীষ্মকালত সামান্যভাৱে বৰষুণ হয়, যদিও শীতকালত কিন্তু প্ৰচুৰ পৰিমাণে তুষাৰপাত হয়। ইয়াতে বৰষুণ নহয়, তুষাৰপাত হয়, কাৰণ শীতকালত ইয়াৰ উত্তাপ, গড় উত্তাপ 2.5 চেণ্টিগ্ৰেডৰো তলত হয়, সেয়েহে তুষাৰপাতহে হয়। গড় হিচাপত বৰষুণৰ পৰিমাণ 25-30 চেণ্টিমিটাৰৰ ভিতৰত হয়। আৰু এই অঞ্চলত সৰলবৰ্গীয় উদ্ভিদ আছে, আৰু এই সৰলবৰ্গীয় উদ্ভিদৰ নাম হৈছে টাইগা, চাইবেৰিয়া টাইগা বুলি জনা যায়। গতিকে উপমেৰুদেশীয় জলবায়ুক টাইগা জলবায়ু বুলিও কোৱা হয়। এটা কথা মন কৰিবলগীয়া ছাত্ৰ ছাত্ৰীসকল, পৃথিৱীৰ ভিতৰত শীতলতম ঠাই ভাৰখয়া নাস্কৰ নাম তোমালোকে নিশ্চয় শুনিছা। ভাৰখয়া নস্ক উপমেৰুদেশীয় টাইগা জলবায়ুৰ অন্তৰ্গত। এইখন মই ইয়াতে দেখুৱাই দিছো ভাৰখয়া নস্কৰ অৱস্থান। এয়া হৈছে ভাৰখয়া নস্কৰ অৱস্থান, আটাইতকৈ শীতল ঠাই। একেবাৰে শেষৰ অক্ষাংশ ভিত্তিক
বিভাগ কৰা একেবাৰে শেষৰ জলবায়ুৰ নাম হৈছে তুণ্ড্ৰা জলবায়ু। তুণ্ড্ৰা জলবায়ু কুমেৰু আৰু কুমেৰু বৃত্তৰ অন্তৰ্গত অঞ্চলবিলাকত তুণ্ড্ৰা জলবায়ু বিৰাজ কৰে, এইবোৰ হৈছে তুণ্ড্ৰা জলবায়ু। একেবাৰে কুমেৰু বৃত্ত আৰু কুমেৰু বৃত্ত আনহাতে এণ্টাৰ্কটিকা অঞ্চলত তুণ্ড্ৰা জলবায়ু বিৰাজ কৰে। ছমাহ অতি ক্ষীণ সূৰ্যৰ পোহৰ পৰে আৰু বাকী ছমাহ ৰাতি হয়। আমি যে কওঁ মেৰু অঞ্চলত ছমাহ দিন ছমাহ ৰাতি হয়, ইয়াত দিন মানে একেবাৰে ক্ষীণ পোহৰ, সূৰ্যৰ একেবাৰে ক্ষীণ পোহৰ, কাৰণ সূৰ্যৰ ৰশ্মি অতি হেলনীয়াকৈ পৰে বাবে ইয়াৰ সূৰ্যৰ তীব্ৰতা পোহৰৰ তীব্ৰতা একেবাৰে কম। গ্ৰীষ্মকালত উত্তাপ কেৱল 30-10 ডিগ্ৰী পৰ্যন্ত হয়, 10 ডিগ্ৰী চেণ্টিগ্ৰেড পৰ্যন্ত হয়, কিন্তু শীতকালত 0 ডিগ্ৰীতকৈও তলত থাকে আৰু 9 মাহ ধৰি বৰফেৰে আবৃত হৈ থাকে। গতিকে ইয়াত জনবসতি কৰিবৰ কাৰণে, বসবাস কৰিবৰ কাৰণে অতিকে প্ৰতিকূল, একেবাৰে সুবিধা নাই, সেয়েহে ইয়াতে জনবসতি অতি সেৰেঙা, খেলুৱৈ টাইপৰ, খেলুৱৈৰ নিচিনা গছ গছনি গজে, আৰু এস্কিমসকলেহে ইয়াত অতি কষ্টকৰ জীৱন যাপন কৰে আৰু তেওঁলোকৰ জীৱিকাৰ প্ৰধান জীৱিকা হৈছে পশুপালন আৰু চিকাৰ। গতিকে এইদৰে অক্ষাংশ ভিত্তিত আমি 12 ধৰণৰ জলবায়ু পালো। এই 12 ধৰণৰ জলবায়ুৰ উপৰিও পৃথিৱীত কিন্তু আন এক আৰু এবিধ জলবায়ু বিৰাজ কৰে, সেই জলবায়ুৰ নাম হৈছে পাৰ্বত্য জলবায়ু। পৃথিৱীৰ ভিন্ন অঞ্চলত ওখ ওখ পৰ্বত পৰ্বতবোৰ আছে, এই পৰ্বতত একেটা ধৰণৰ জলবায়ু বিৰাজ কৰে। এই জলবায়ুক কিন্তু অক্ষাংশৰ ভিত্তিত আমি ভাগ কৰিব নোৱাৰো, কিয়নো এনেকুৱা ধৰণৰ কিছুমান ভূপৃষ্ঠৰ ওপৰত কিছুমান নতুন সংগীত পৰ্বতমালা আছে, উদাহৰণস্বৰূপে হিমালয় পৰ্বতমালা, আল্পছ পৰ্বতমালা, ৰকি পৰ্বতমালা, এণ্ডিছ পৰ্বতমালা। এণ্ডিছ পৰ্বতমালা দক্ষিণ আমেৰিকাৰ, দক্ষিণ আমেৰিকা মহাদেশৰ উত্তৰৰ পৰা দক্ষিণলৈ পশ্চিম অংশত, উত্তৰৰ পৰা বিষুৱৰ ওপৰৰ পৰা বিষুৱৰ ওপৰলৈ বিস্তৃত হৈ আছে আৰু একেবাৰে উপমেৰু দিশলৈকে বিস্তৃত হৈ আছে। গতিকে ইয়াত অক্ষাংশৰ ভিত্তিত আমি ইয়াক ভাগ কৰিব নোৱাৰো, অৰ্থাৎ যিমানে আমি উচ্চতা বাঢ়ি যাব, যিমানে উচ্চতা বাঢ়ি যায় প্ৰায় 5,500 মিটাৰ ওপৰত হয়, তেতিয়া তাত তুষাৰ ৰেখা অতিক্ৰম কৰে আৰু তেতিয়া তাত তুণ্ড ধৰণৰ জলবায়ু বিৰাজ কৰে। আনহাতে পৰ্বতখনৰ তলত পাদদেশত বিষুৱীয় জলবায়ু বিৰাজ কৰিব, অৰ্থাৎ পৰ্বতখনৰ ওপৰত আৰু পাদদেশত ভিন্ন ধৰণৰ জলবায়ু বিৰাজ কৰে আৰু পৰ্বতৰ ওপৰত যি জলবায়ু বিৰাজ কৰে সেই জলবায়ুৰ নাম হৈছে পাৰ্বত্য জলবায়ু। গতিকে এইদৰে আমি 12 ধৰণৰ জলবায়ুৰ উপৰিও আন এক পাৰ্বত্য জলবায়ু পৃথিৱীত উপলব্ধ হয় সেই কথা আমি পালো। ছাত্ৰ ছাত্ৰীসকল, মোৰ বোধেৰে তোমালোকে ভালদৰে বুজি পাইছা। গতিকে জলবায়ুৰ কথা কবলৈ যাওঁতে প্ৰথমতে কি কোন কোন ঠাইত সেই জলবায়ু অনুভূত হয় সেই কথা লিখিব লাগিব, তাৰপিছত জলবায়ু বিলাকৰ বৈশিষ্ট্য লিখিব লাগিব। বৈশিষ্ট্য লিখিবলৈ যাওঁতে তোমালোকে প্ৰথমতে উত্তাপৰ কথা লিখিব লাগিব আৰু তাৰপিছত বৰষুণৰ কথা লিখিব লাগিব, কেনেকুৱা ধৰণৰ বৰষুণ হয়, কিমান পৰিমাণৰ বৰষুণ হয় ইত্যাদি ইত্যাদি। তাৰপিছত লিখিব লাগিব তোমালোকে সেই বৰষুণৰ ওপৰত নিৰ্ভৰ কৰি কেনেকুৱা ধৰণৰ উদ্ভিদ তাত গজে আৰু জনবসতিৰ কথা কিছু পৰিমাণে লিখিলে ভাল হ'ব। বোধ হয় তোমালোকে এই কথা বুজি পাইছা। এতিয়া মই তোমালোকৰ লগত এই পাঠৰ ভিত্তিত কিছুমান প্ৰশ্ন আলোচনা কৰিবলৈ ওলাইছো, তোমালোকে প্ৰশ্নবিলাক চাই ল'বা আৰু অনুশীলনীত কিছুমান প্ৰশ্ন দিয়াই আছে, সেই প্ৰশ্নবিলাকৰ উত্তৰ তোমালোকে কৰি ল'বা আৰু সাজু কৰি ল'বা যাতে তোমালোকৰ পৰীক্ষাৰ সময়ত অতি সহজতে লিখিবলৈ পাৰা। এতিয়া চোৱা কেইটামান প্ৰশ্ন মই তোমালোকক দিছো, যেনে জলবায়ুৰ প্ৰকাৰবোৰৰ বিষয়ে চিত্ৰসহ আলোচনা কৰা। 5টিৰ আৰম্ভণিতে যিটো চিত্ৰ আলোচনা কৰা হৈছে চিত্ৰটো তোমালোকক বুজাই দিছিলো, সেই চিত্ৰমতে চিত্ৰখন আঁকিব লাগিব আৰু চিত্ৰত কেনেকুৱা ধৰণৰ জলবায়ু ক'ত অনুভূত হয় সেই কথা লিখি পেলাই কিছু লিখিব লাগিব। 2 নম্বৰ প্ৰশ্ন হৈছে বিষুৱীয় অঞ্চলত ঋতু পৰিৱৰ্তন নহয় কিয়, কিয় ঋতু পৰিৱৰ্তন নহয়, কিয়নো বিষুৱীয় অঞ্চলত বছৰটোৰ গোটেই দিনেই বা প্ৰায় গোটেই দিনেই সূৰ্যৰ ৰশ্মি লম্বভাৱে পাৰে, গতিকে ঋতু অনুভূত নহয় আৰু সেয়েহে ঋতু পৰিৱৰ্তন নহয়। বিষুৱীয় অঞ্চলত কি প্ৰক্ৰিয়াৰে বৰষুণ হয়, বিষুৱীয় অঞ্চলত পৰিচলন প্ৰক্ৰিয়াৰে বৰষুণ হয়। ছাভানা জলবায়ুৰ আন এটা নাম কি, চুদান জলবায়ু। উষ্ণ মৰু অঞ্চলত অৱস্থিত কেইখনমান মৰুভূমিৰ নাম লিখা, উষ্ণ মৰুভূমি অঞ্চলত অৱস্থিত কেইখনমান মৰুভূমিৰ নাম হৈছে থৰ মৰুভূমি, ছাহাৰা মৰুভূমি, আৰৱ মৰুভূমি, ইৰাণ মৰুভূমি ইত্যাদি, সেইটো কথা তোমালোকে লিখিবা। আনহাতে আৰু কিছুমান প্ৰশ্ন তোমালোকক দিছো, ভাৰতবৰ্ষত অৱস্থিত থৰ ভূমিত কি জলবায়ু বিৰাজ কৰে, উষ্ণ মৰু জলবায়ু বিৰাজ কৰে। ভূমধ্য সাগৰৰ জলবায়ু অনুভূত হোৱা অঞ্চল কেইখনৰ নাম লিখা, ভূমধ্য সাগৰৰ চাৰিওকাষে থকা অঞ্চলবিলাকৰ নাম তোমালোকে লিখিবা, তেতিয়া শুদ্ধ হৈ পৰিব উত্তৰটো। চীনদেশীয় জলবায়ুৰ আন এটি নাম কি, নাতিশীতোষ্ণ আৰ্দ্ৰ জলবায়ু।
বিশ্বৰ ভিন ভিন অঞ্চলত গৈছে নাতিশীতোষ্ণ তৃণভূমি বিলাকৰ নাম লিখা। এইটো প্ৰশ্ন তোমালোকক মই অলপতে কৈছিলোৱেই যে কানাডাত কেনেকুৱা ধৰণৰ জল তৃণভূমি অঞ্চলৰ নাম কি, খাহনি অঞ্চলৰ নাম কি, ৰাছিয়াত নাম কি, ষ্টেপছ, অষ্ট্ৰেলিয়াত কি, ডাউন ইত্যাদি, সেইখিনি কথা তোমালোকে লিখিব লাগিব। নাতিশীতোষ্ণ সাগৰীয় জলবায়ু বায়ু কিয় পশ্চিম উপকূলীয় জলবায়ু বুলি কোৱা হয়? মহাদেশৰ পশ্চিম ভাগত অৱস্থিত আৰু পশ্চিম বতাহৰ প্ৰভাৱ পৰাৰ কাৰণে এই অঞ্চলৰ জলবায়ু এই জলবায়ু পশ্চিম উপকূলীয় জলবায়ু বুলি কোৱা হয়। বিশ্বৰ আটাইতকৈ শীতল ঠাইখনৰ নাম কি? তোমালোকক ইতিমধ্যে কলো, ফাৰফুয়ানচ হৈছে আটাইতকৈ শীতল ঠাই। টুন্দ্ৰা জলবায়ুত কোনে বাস কৰে? কোনে বাস কৰে? টুন্দ্ৰা জলবায়ুত বসবাস কৰিবলৈ অতি কষ্টকৰ। টুন্দ্ৰা জলবায়ুত জলবহুতি তেনে সেনেকা, কিন্তু কোনে বাস কৰে? এস্কিমোসকলে তাতে অতি কষ্টকৰ জীৱন যাপন কৰে। গতিকে এইখিনিয়ে হল তোমালোকৰ লগত এই প্ৰথম অধ্যায়টোৰ বিষয়ে গোটেইখিনি কথা আলোচনা কৰিলো। তোমালোকক প্ৰশ্ন দিলো, এক্সট্ৰা কুৱেশ্যন কিছুমান দিলো, অনুশীলনীত থকা প্ৰশ্নসমূহ কৰি ল'বা আৰু এই প্ৰশ্নসমূহো কৰি ল'বা। গতিকে আজিলৈকে মই তোমালোকৰ লগত সামৰিছো। তোমালোকৰ যদি কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে মোৰ ইয়াতে ইমেইল আইডিটো দি দিছো, তোমালোকে মোৰ লগত যোগাযোগ কৰিব পাৰা। আৰু এই প্ৰথম পাঠটোত মই এতিয়ালৈকে ইমানতে সামৰিছো। তোমালোকৰ যদি ভাল লাগিছে ক্লাছটো, যদি বুজি পাইছা, তোমালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। আৰু পিছৰ পৰৱৰ্তী ক্লাছত আৰু বেলেগ বেলেগ চেপ্টাৰসমূহ তোমালোকৰ লগত আলোচনা কৰিম। গতিকে আজিলৈ এৰিছো, ধন্যবাদ, ভালে কুশলে থাকিবা।